সখিয় বন্ধু কাজল ভুমুরারে কোনদিন আসিবেন বন্ধু কোয়া যাও রে সখিয় বন্ধু কাজল ভুমুরারে দিন আসিবেন বন্ধু কোয়া যাও রে। নমস্কাৰ, মই হেমন্ত, এটা নতুন ভিডিঅ'তে আপোনালোকক স্বাগতম জনাইছোঁ। মই উপস্থিত আছোঁ গোলাঘাট জিলাৰ জামুগুৰিৰ নিৰুদ ৰাজবংশীৰ ঘৰৰ সন্মুখত বৰ্তমান উপস্থিত আছোঁ। মই আজি আপোনালোকক নিৰুদ ৰাজবংশীৰ জ্যেষ্ঠ কন্যা দীপশিখা ৰাজবংশীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিম। দীপশিখা ৰাজবংশী এগৰাকী খুব সুন্দৰ কণ্ঠশিল্পী। আজি তেওঁৰ কণ্ঠত আপোনালোকক কেইটামান গীত শুনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব, আশা কৰিছোঁ আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকক মই দীপশিখাৰ সৈতে পৰিচয় কৰি দিব বিচাৰিছোঁ। এয়া মোৰ সৈতে দীপশিখা, তোমাক স্বাগতম জনাইছোঁ। তুমি বৰ্তমান কিহত পঢ়ি আছা? মই বৰ্তমান এইবাৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছোঁ আৰু বৰ্তমান মই হেমপ্ৰভা বৰবৰুৱা ছোৱালী মহাবিদ্যালয়ত ইতিমধ্যে মই নামভৰ্তি কৰিলোঁ। হয়, তুমি এইবাৰ যিহেতুকে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'লা, তোমাৰ পৰীক্ষাৰ ফলাফল জনাবা নেকি? হয়, মই প্ৰথম বিভাগত উত্তীৰ্ণ হৈছোঁ আৰু লগতে তিনিটা বিষয়ত লেটাৰসহ ষ্টাৰমাৰ্ক পাবলৈ মই সক্ষম হৈছোঁ আৰু এটা বিষয়ত অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিবলৈ মই সক্ষম হৈছোঁ। হয়, কোনটো বিষয়ত? হিন্দুস্তানী ভকেল, যোনটো মিউজিকৰ এটা পাৰ্ট হয়। হয়, সুন্দৰ। তোমাৰ শতকৰা হাৰটো জনাবা নেকি? শতকৰা হাৰটো হৈছে 78.80। হয়, খুব সুন্দৰ। পঢ়াৰ লগতে সংগীতৰো চৰ্চা কৰি আছে। সংগীতৰ ক্ষেত্ৰত তুমি প্ৰথম সংগীত কেনেধৰণে আৰম্ভ কৰিছিলা বা তুমি কেতিয়াৰ পৰা গীত গাবলৈ আৰম্ভ কৰিছিলা? মই বহুত সৰুৰ পৰাই কৰিছিলোঁ। কমেও 7 বছৰমানৰ পৰাই মই চাগে সংগীত মই শিক্ষা গ্ৰহণ কৰিবলৈ গৈছিলোঁ। প্ৰথম মোৰ মায়ে মোক টানি লৈ যায়, কিন্তু মোৰ মানে যাবলৈ মন নাযায়। কিন্তু সেইটো সময়ত মোক যদি মায়ে খেদি নপঠিয়ালেহেঁতেন হয়তো মই ইমানখিনি মানে অৱস্থা নাপালোঁহেঁতেন। তো এতিয়া ইমানখিনি পাইছোঁহি, মোৰ এইটোৱেই মানে যথেষ্ট। হয়, তোমাক সংগীতৰ ক্ষেত্ৰত মায়ে যথেষ্ট সহযোগিতা আগবঢ়াইছিল কাৰণেই তুমি সংগীতৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ কথাটো কৈছা। তুমি গীত কাৰ গীত তুমি গাই ভাল পোৱা? মই পোনপ্ৰথমে আমাৰ শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ নাম মই ল'ব পাৰিম আৰু জয়ন্ত হাজৰিকাদেৱ, তাৰপিছতে আমাৰ বিষ্ণুপ্ৰসাদ ৰাভা, এনেকৈ মানে বিভিন্ন ধৰণৰ আৰু। হয়, আৰু বেছি কথা নাপাতোঁ, শেষত তোমাৰ পৰা জানিব বিচাৰিম তোমাৰ ভৱিষ্যত পৰিকল্পনা কি, বিশেষকৈ সংগীতৰ ক্ষেত্ৰত? সংগীতৰ ক্ষেত্ৰত মোৰ এগৰাকী ভাল প্ৰতিষ্ঠিত গায়িকা হোৱাৰ খুব এটা হেঁপাহ আছে, আশা আছে। কিন্তু কৰিব পাৰোঁনে নোৱাৰোঁ সেইটো নাজানো, কিন্তু মই যিমান পাৰোঁ সিমানটো মই চেষ্টা কৰি যাবলৈ চেষ্টা কৰিম। হয়, ফৰকাটিং ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হোৱা মেধাৱী ছাত্ৰী দীপশিখাই সংগীতৰ ক্ষেত্ৰখনতো সমানে আগবাঢ়ি গৈছে। তেওঁ বৰ্তমান শ্ৰদ্ধাৰ উপাসনা গগৈ বাইদেউ আৰু কিশোৰ গুৰুং ছাৰৰ ওচৰত সংগীতৰ শিক্ষা গ্ৰহণ কৰি আছে। আহকচোন দীপশিখাৰ কণ্ঠত কেইটিমান গীত শুনি লওঁ। ঠিক আছে, মই এতিয়া শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীতেৰে আৰম্ভ কৰিবলৈ লৈছোঁ। বিমূৰ্তমূৰ নিশাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ, এখনি নীলা চাদৰ তাৰে
বিশ্বাসরে ওম আরো জিয়া জিয়াদ এখনি নীলাচল বিমূর্ত মোর নিশাতি যেন মৌনতার সূতারে বুয়া এখনি নীলা সাদ এখনি নীলা সাদ। এবার মই এটি লোকগীত গাবলে লৈছো। দয়া ম দয়া ম কপত বিপ্রর দেহে আহিয়া কর নর পাশে গদ গদ বলি প্রিয় বাণী। এবার মই বিটি শর্মা বৰুৱা বাইদেউর এটি গীত গাবলৈ লৈছো। হালধি রে নোহালে ধুয়ালে কইনা সজালে কোনে দিঙিত জ্বলিলে হিরণ মুকুতা কপালত হাঁহিলে জোনে দাপোন মতি কপালত হাঁহিলে জোনে মাহালধিরে নোৱালে ধুৱালে কইনা সজালে কোনে দাপোনমতি কইনা সজা দেখোলে। এবার মই আধুনিক গীতটি গাবলৈ লৈছো। ঠিক আছে কোৱা। নদী মাথুবই কালৈ কোনৰই বাধা দি ৰাখিব কোনে বাধা দি ৰাখিব কোনে আছে সাগৰৰে যাৰ ভাল পোৱা আছে সাগৰৰে যাৰ ভাল পোৱা সাগৰৰে কি মিলিব জানে বাধা দি ৰাখিব কোনে ও বাধা দি ৰাখিব কোনে যাকে যাকে আহে যাই ধুমুহা লরে জানো পাহাড়র খগা যাকে যাকে আহে যাই ধুমুহা লরে জানো পাহাড়র খগা ও ধলে পার ভাঙে যাজি ভাঙিয়ানে নয়ে কি বিঘিনি
ধৰি ৰাখিব কোনে ও বাধা দি ৰাখিব কোনে ও বাধা দি ৰাখিব কোনে দীপশিখাৰ কণ্ঠত পুনৰ গীত শুনিম মোৰ সৈতে দীপশিখাৰ পিতৃ আছে তেওঁৰ পৰা দীপশিখাৰ বিষয়ে দুআষাৰ জানিবলৈ চেষ্টা কৰিম এয়া দীপশিখাৰ পিতৃ নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ দীপশিখাই পঢ়াৰ সমান্তৰালকৈ সংগীতৰ ক্ষেত্ৰখনত আগুৱাই যাবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত দীপশিখাক আপোনালোকে আপুনি পিতৃ হিচাপে কেনেধৰণে আগুৱাই নিছে এই বিষয়ে অকণমান ক'ব নেকি হয় আচলতে ক'বলৈ গ'লে আমি বৰ দুখিত আচলতে যিখিনি সময়ত তাক আমি এই ক্ষেত্ৰত আগবঢ়াই নিব লাগিছিল সেই সময়খিনিত আমি তাইক আগবঢ়াই নিব নোৱাৰিলোঁ যথেষ্ট সমস্যা আছিল সমস্যাৰ ভিতৰত ধৰি লওক মই সামাজিকভাৱে আৰু ৰাজনৈতিকভাৱে জড়িত আছিলোঁ আৰু মোৰ মানুহগৰাকীও শিক্ষয়িত্ৰী কৰে গতিকে তাইক আমি সময় দিব পৰা নাছিলোঁ সেয়েহে তাই যিখিনি প্ৰতিভা সেইখিনি আচলতে বিকাশ কৰাত যথেষ্ট সমস্যাত তাই পৰিছিল এটাই নিজৰ চেষ্টাতেই বৰ্তমানলৈকে যিখিনি আগবাঢ়ি গৈছে সম্পূৰ্ণ নিজৰ চেষ্টা কেতিয়াবা কাচিত আমি শিক্ষাগুৰু এজন বিচাৰি আনি দুই এঘণ্টা তাইক সময় দিবলৈ চেষ্টা কৰিছিলোঁ আৰু যিহেতু তাই হোষ্টেলত থকাৰ বাবে তাইক অন্য শিক্ষা দিবৰ কাৰণে আমি ব্যৱস্থা কৰিব পৰা নাছিলোঁ হোষ্টেলৰ যেতিয়া কেতিয়াবা বন্ধ থাকে বন্ধৰ সময়তে তাই ঘৰলৈ আহে আৰু লকডাউন সময়ত কিছু আমি সুবিধা পাইছিলোঁ তাই লকডাউনতো ভালেকেইটা কম্পিটিশ্যনত ভাল ৰিজাল্ট কৰিছিলে ঠিক তেনেদৰে আচলতে তাইক আমি যিকণ সুবিধা দিব লাগিছিল সেইখিনি সুবিধা দিব নোৱাৰাৰ কাৰণে আমি বৰ দুখিত আৰু যদি সেইখিনি সুবিধা দিব পাৰিলোঁ নিশ্চয় তাই আৰু আগবাঢ়ি গ'লহেঁতেন হয় এজন সফল পিতৃ বুলি ক'ব লাগিব সংগীতৰ সমান্তৰালকে পঢ়াটো খুব সুন্দৰকৈ বজাই ৰাখিছে মই আশা কৰিম অনাগত দিনত দীপশিখাৰ যি সপোন সেয়া বাস্তৱত পৰিণত হওক তাকে কামনা কৰিলোঁ আৰু আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ এইবাৰ পুনৰ দীপশিখাৰ কণ্ঠত গীত শুনোৱা হওক এইবাৰ মই এটি বিয়ানাম গাবলৈ লৈছোঁ ঠিক আছে গোৱা হৰাই তামোল সজোৱা হৰাই তামোল সজোৱা জোৰো নাহি ৰৈ আছে আদৰো গৈ ওলোৱা ওলাই গণকে গণনা করে ও সসি ক্ষণ সরি যায় উলায় দে ও সসি দুয়ার দলির বা উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ তুমি আগুৱাই যোৱা পুনৰ এটা নতুন ভিডিঅ' এতিয়া লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে মই হেমন্তই আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।